প্রিয় বন্ধু বান্ধবী সকল, আজি মই আপোনালোকৰ আগত এটা নতুন ভিডিঅ' লৈ আগবাঢ়িছোঁ। এই ভিডিঅ'টোত আজি ৰংগোলী অংকন কৰি দেখুৱাম। আপোনালোকে বহুতেই জানে ৰংগোলী কেনেকৈনো অংকন কৰে, তথাপিও মই আপোনালোকৰ কাৰণে এই ভিডিঅ'টো আগবঢ়ালে। ভিডিঅ'টো চোৱাৰ আগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো ক্লিক কৰি ল'ব, যাতে নতুন নতুন ভিডিঅ' সময়ে সময়ে পাই থাকে। আহক চাওঁচোন কেনেদৰে মই আজি ৰংগোলীটো অংকন কৰিলোঁ। আজি এইটোৱে মোৰ ৰংগোলীটোৰ ফাইনেল লুক। আপোনালোকেও নিজৰ ঘৰখন এনেধৰণৰ সুন্দৰ সুন্দৰ ৰংগোলী অংকন কৰি সুন্দৰকৈ সজাই তুলিব পাৰে। আগলৈ এনেধৰণৰ বহুতো ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহি আছোঁ। আজিলৈ ইমানেই। আপোনালোক যদি নতুনকৈ এই চেনেলটোলৈ আহিছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো ক্লিক কৰি ল'ব, যাতে মোৰ ভিডিঅ'খিনি সময়ে সময়ে পাই থাকে। ধন্যবাদ, নমস্কাৰ।